তো হেল্ল' গাইজ, নমস্কাৰ। বহুত দিনৰ মূৰত আহিলোঁ। আজি মানে ধুনীয়া গান এটাৰ সৈতে, তাৰপৰা মানে কি হ'ল, বহুত দিন ভিডিঅ' চিডিঅ' আপলোড কৰা নাছিলোঁ ন, তো আজি আহিছোঁ মানে বহুত দিনৰ মূৰত, এনেই আৰু অলপমান ফূৰ্তি কৰোঁ বুলি। কিমান হ'লে দুখত থাকিব, গানটো শুনিছা নাই? চেলফি লেলে ৰেই লেলে ৰেই টেৰেং টেৰেং, চেলফি থোৰা থোৰা লে টেৰেং টেৰেং, চেলফি লেলে ৰেই লেলে ৰেই চেলফি থোৰা থোৰা লে। আৰু কি হ'ল, মৰা হাঁহ। বেলেগ গান এটা বনাইছোঁ মই দেই, গাইছা নিজে বনোৱা গান, মানে লোকাল লোক কপি কৈছো মানে সুর বলে থাকে। চিটিং করতা হ্যাঁ তো কি হল তোমরা, মানে হুটু এই স্কুলত নিং বলে আছো না? হে না হে মাকা, অনে লোক কহাঁ সে আতে হ্যাঁ? মাজনী মেঘে মারে গাজনী, মাজনী মোরে মাইকি দুজনী, মাজনী মেঘে মারে গাজনী, মাজনী মোরে মাইকি দুজনী। Oh no! Bisoni, bisoni ta.